ইতিমধ্যে দেৱী বন্দনাৰ মুখৰ হৈছে সমগ্ৰ ৰাজ্য আৰু পূজাৰ আৰম্ভণি যিটোকে হৈছে এই মুহূৰ্তত আমি গণেশ গুৰিলৈ আহিছোঁ আপোনালোক গণেশ গুৰি আমি পূজাৰ দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমি পুৰোহিতে মন্ত্ৰ উচ্চাৰণ কৰিছে দেৱী বন্দনাৰ এই মুহূৰ্তত মুখৰ হৈছে আনফালে এতিয়া সৰ্বত্ৰ কেৱল মাত্ৰ দেৱী বন্দনা আৰু এতিয়া শক্তিৰ দেৱীৰ আরাধনার সমগ্র রাজ্যবাসী মগ্ন হয়েছে গণেশ গুড়ি আমি পূজার দৃশ্য দেখে আছো এই মুহূর্তে পূজা চলি আছে আমি আপনার পোনে পোনে পূজার যে মন্ত্রোচ্চারণ সেই মন্ত্রোচ্চারণের ধ্বনি শুনাবলে চেষ্টা করি যাতে মন্ত্রোচ্চারণের ধ্বনিরে আপনার অন্তর পবিত্রতার ভরি উঠে আপনিও সাহস পাওক আপনিও শক্তি পাওক দেবীর আশীর্বাদে আশীষ পুষ্ট হোক আপনি আহক আপনাদেরকে আমি পূজার মাজলে লৈ গৈছো পোনে পোনে দুর্গা পূজার যে উন্মাদনা উৎসাহ উদ্দীপনা সেই দুর্গা পূজার উৎসাহ উদ্দীপনার এই মুহূর্তে আন সকলো রাজ্যবাসী মুখর হয়েছে এয়া হচ্ছে শরতর উন্মাদনা আপনার এই মুহূর্তে আমি পুনের এবার আপনাদের আমি ভক্তির রসত বিলীন করাবলে আপনাদের আমি পোনে পোনে লই গৈছো যে বন্দনা দেবী বন্দনা চলেছে দেবী বন্দনার মাজলে পুরোহিতর ওসলে যাবলে চেষ্টা করি এটা আমি পুরোহিতর মুখে আমি আজির পূজার যেখানে নিয়ম আছে সেই পূজার নিয়ম খেয়ে জানি চেষ্টা করি কি ধরনের পূজা ভাগি অনুষ্ঠিত করা হয় আজির দিন কি কি করা হব কি কি নিয়ম আছে নীতি আছে আর কি কি কাম করলে আপনি আজির দিন কেন ধরনের পূজা করলে দেবী সন্তুষ্ট হব দেবী আশীষ পুষ্ট হব পারি আপনি সেই কথা আমি এই মুহূর্তে পুরোহিত মুখে জানি চেষ্টা করি আজির দিন পূজার যেখানে নীতি নিয়ম আজি আজি বিশেষ আজি কোন কি দেবী পূজা করা হয় আর কি রূপর পূজা করা হয় কেন ধরনের করব অষ্টমী পূজা চলি আছে বর্তমান অষ্টমী পূজা চলি আছে বর্তমান আজি কেন ধরনের পূজা করলে দেবী সন্তুষ্ট বেশিকে হয় বা তেনে কিবা নিয়ম আছে আজি অনবেলের দরে পূজা চলি আছে সপ্তমী শেষ হল এটা অষ্টমী লাগবে অষ্টমীর পূজা চলি আছে এটা ভক্তসকল আহি আছে ভক্তসকল আহি আছে পূর্বতকে ভক্তর সংখ্যা বাড়িছে একে আছে না কমিছে কি দেখিছে এটা আজির পর এ তো হবো আজির পর হবো কালি তো আরম মনে হল গডলি পর বের কর পর হিসাব আপনি এই মই বড়বাড়ি পর আইছি বড়বাড়ি পর আইছি কে কর আইছে এ ভালে লাগিছে মই ডিউটি আইছি তা মানে মই আকিবাটটা লৈ যাও এনেকা পূজা ভাগি নুসাকে গলে ভাল না লাগে না হয় স্যার ভাল না লাগে কারণ এটু আকিবাটটা লৈ যাও গোটাই গুয়াহাটীত সকলতে পূজা চালে গণেশ গুড়ি পূজাখনলৈ এবাৰ অহাই যায় এয়া হৈছে পূজাৰ আনন্দ আমি পূজাৰ আনন্দৰ এই দৃশ্যাংশ আমি দেখুৱাই আছোঁ আমি বিভিন্ন প্ৰান্তৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আপোনালোকক আমি দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমি ভক্তসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিছোঁ মনৰ কথা বুজিবলৈ চেষ্টা কৰিছোঁ আৰু এগৰাকী বাইদেউ আছে আমি তেওঁৰ ওচৰলৈ যাম সকলোৱে সুন্দৰকৈ সাজি কাচি আহিছে সকলোৱে পবিত্ৰ মনেৰে আধ্যাত্মিকভাৱে তেওঁলোকে আহিছে পূজালৈ আৰু দাদা কেনেকুৱা লাগিছে এবাৰ পূজাৰ শুভেচ্ছা জনাইছোঁ কেনেকুৱা ভাল ভালেই পূজা আপোনালোকৰ বিশেষ অনুষ্ঠান আছে ইয়াতে আমাৰ এই ঢোলৰ অনুষ্ঠান আছে হয়
এইবাৰ পূজাৰ মাদকতা কেনেকুৱা দেখিছে? পূৰ্বতকে বাঢ়িছে, একে আছে, নে কেনেকুৱা দেখিছে? পূৰ্বতকৈ তেনেকে বাঢ়া নাই, তেনেকেই আছে। এইবাৰ অকমান কম যেনহে পাইছো। গণেশগুৰিৰ পূজাৰ বিশেষ মহত্ব আছে আৰু বিশেষত্ব আছে। গোটেই গুৱাহাটীত পূজা চালে গণেশগুৰিলৈ এবাৰ নাহিলে যেন আধৰুৱা হৈ ৰয়। সেই কথাটো হয়নে সঁচা? হয় হয়, সেইটো সঁচা। আমি পুনৰ পুৰোহিতৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম, যদি কথা পাতিব পাৰোঁ। অকণমান কথা পাতিব পাৰোঁনে? হয়, আমি কথা পাতিবলৈ চেষ্টা কৰিম পুৰোহিতৰ মুখেৰে। আমি জানিবলৈ চেষ্টা কৰিম পূজাৰ যিখিনি নীতি নিয়ম আছে। আমি অকণমান আপোনালোকক আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আজি যি পূজা, আজি কোনগৰাকী দেৱীৰ কোনটো ৰূপৰ পূজা কৰা হয় অকণমান ভক্তসকলক বুজাই দিব, আৰু কি ধৰণে পূজা কৰিলে আজি দেৱী সন্তুষ্ট হ'ব। ওম শৰণাগত দিনাৰত পৰিত্ৰাণ পৰায়ণে সৰ্বসাৰতী হৰে দেৱী নাৰায়ণী নমঃস্তুতি। এই স্বগতে আপোনালোকৰ চেনেলৰ যোগেদি মই গণেশগুৰি গাঁৱত অৱস্থিত, দিশপুৰ গাঁৱত অৱস্থিত দিশপুৰ বাৰোৱাৰী গ্ৰামৰ এই দুৰ্গা মন্দিৰৰ পৰা সমূহ ভক্তক, দেশবাসীক, দেশে বিদেশে স্থিত সকলো ভক্তকে দুৰ্গা দেৱীৰ আৰু দুৰ্গা পূজাৰ মা ভগৱতীৰ কৃপাপ্ৰাপ্তিৰ কাৰণে প্ৰাৰ্থনা জনাইছোঁ। আৰু আজি মহাসপ্তমী পূজা আৰম্ভ হৈছে, দেৱীৰ কালৰাত্ৰিৰ ৰূপত পূজা হ'ব। আজি পূজা চলি আছে, দেৱীৰ মহাস্নান চলি আছে, আৰু এনেকৈ আজি সপ্তমীৰ দিনা কালৰাত্ৰিৰ ৰূপত গোটেই জগতৰ মংগলৰ কাৰণে মা ভগৱতীৰ কালৰাত্ৰিৰ যিটো ৰূপ, সেই ৰূপতে পূজিতা হ'ব বা হৈ আছে। আৰু আমি প্ৰাৰ্থনা জনাইছোঁ মা ভগৱতী কালৰাত্ৰি, আমাৰ কাল মানে সময় আৰু ৰাত্ৰি, ৰাত্ৰিৰ এটা আকাৰ আছে, বৰ ধুনীয়া, পোহৰো বুলি ক'ব পাৰে, অন্ধকাৰ বুলিও ক'ব পাৰে। গতিকে ৰাতিৰ নিশাৰ এটা পোহৰ আছে, যিমান গভীৰ নিশা নহওক তাতো এটা পোহৰ পায়, অকলে গৈ থাকিলে গম পাব। আৰু ৰাত্ৰিক আমি ভয়ো কৰোঁ, ৰাত্ৰিৰ শব্দটোক আমি ভয় কৰোঁ। গতিকে মা ভগৱতীক ৰাত্ৰিৰ যিটো ভয়, সেই ভয়টো যেন মা ভগৱতীয়ে আঁতৰাই নিশাৰ এক সুন্দৰ পোহৰ, শক্তি, সাহস আমাক মা ভগৱতীয়ে দৰ্শন কৰে, সেইটো ৰূপতে ভাবি আমি মা ভগৱতীক আজি মহাসপ্তমীৰ দিনা কালৰাত্ৰিৰ ৰূপত পূজা কৰি আছোঁ।